মই কিয় বিয়া নকৰাওঁ সেই কথা মই কাকো ক'ব নোৱাৰোঁ। মই জানো মোক কোনেও বিশ্বাস নকৰিব, অকল সেয়ে নহয় বহুতে বহুত কথাই ক'ব, ভাবিব এজন ডেকা ল'ৰাই জীৱনত কাকো বিয়া নকৰোৱাৰ প্ৰতিজ্ঞা লোৱাৰ মূলতে কি কাৰণ থাকিব পাৰে সেয়া সহজেই অনুমেয়। কিন্তু মোৰ ক্ষেত্ৰত সেয়া প্ৰযোজ্য নহয়। মই মোৰ মনৰ গাভৰুজনীক হেৰুৱাই বিয়া নকৰোৱাৰ প্ৰতিজ্ঞা গ্ৰহণ কৰা নাছিলোঁ। বিয়া নকৰোৱাৰ কাৰণবোৰ মই কাৰোবাক কোৱাৰ পিছত মানুহে হয়তো ক'ব মই উন্মাদ, বলিয়া, এইবোৰ মই প্ৰলাপ বকিছোঁ। 1962 চনৰ শেষভাগত মই যদি কওঁ দুৰ্ভগীয়া ৰজা চন্দ্ৰকান্ত সিংহৰ জন্মান্তৰৰ ৰূপ লৈ এয়া মোৰ জন্ম, তেন্তে সেয়া জানো বিশ্বাসযোগ্য। যি শতিকাত বিজ্ঞানৰ জয়ধ্বজাই আকাশ আৰু পৃথিৱীক জয় কৰিবলৈ ওলাইছে, সেই সময়ত মোৰ এই বিশ্বাসক অন্ধবিশ্বাস নুবুলি অবিশ্বাস নকৰি বিশ্বাস কৰাৰ অৱকাশ ক'ত? মই এইটো সিদিনালৈকে বিশ্বাস কৰা নাছিলোঁ, তেন্তে আনে বিশ্বাস কৰিব কিয়? এয়া মই কাহিনী ৰচনা কৰা নাই, অথবা ৰচনা কৰা নাই মোৰ আত্মজীৱনী। এয়া উপন্যাস অথবা গল্প নহয়, এয়া মোৰ জীৱনৰ সঁচা ঘটনা। মোৰ এই লিখাবোৰ কেতিয়াবা যদি কোনোবাই পঢ়ে, মই জানো পঢ়োতাজনে নিশ্চয় অনুমান কৰি ল'ব মোৰ মূৰৰ বিকৃতি ঘটিছে। এইবোৰ মই প্ৰলাপ বলকিছোঁ। কাহিনী অথবা উপন্যাসত যিবোৰ কথা আমি অবিশ্বাস্য আৰু অসম্ভৱ বুলি ভাবোঁ, বাস্তৱ জীৱনত কেতিয়াবা কেতিয়াবা তাতোকৈও বহুত আচৰিত ঘটনাই ঘটে, সম্ভৱপৰ হৈ পৰে। বিশ্বাস অবিশ্বাসৰ প্ৰশ্ন লৈ এই কাহিনী মই ৰচনা কৰা নাই। মোৰ জীৱনৰ সঁচা কথাখিনি মই মাথোন লিখি থৈ যাম। হয়তো কোনোবা প্ৰকাশকে মোৰ লিখাখিনি কাহিনী হিচাপে প্ৰকাশ কৰিব। এয়া বিজ্ঞানৰ যুগ, ছপাযন্ত্ৰৰ চেপা খাই যিকোনো কথাই সৰবৰহী হৈ উঠিব পাৰে। আজিৰ যুগত লিপিবদ্ধ সাঁচিপাতৰ আদৰ থাকিলেও, মূল্য থাকিলেও সাঁচিপাতৰ আৱশ্যক নাই। তোলাপাতে সাঁচিপাতৰ ৰাজসিংহাসনত বহি সাঁচিপাতৰ হাতৰ ৰাজদণ্ড তুলি লৈছে। কাহিনীটো প্ৰকাশ হোৱাৰ পিছত বহুতে পঢ়িব, তাৰপিছত নিঃসন্দেহে মন্তব্য দিব বলিয়াৰী। কিন্তু সেই মন্তব্যলৈ ভ্ৰুক্ষেপ মই কৰা নাই। যি সময়ত মোৰ জীৱনৰ এই সঁচা ঘটনাটো কাহিনী হিচাপে প্ৰকাশ পাব, তাৰ বহু আগতেই হয়তো মই এই পৃথিৱী এৰি যাম বহু দূৰলৈ। পৃথিৱীৰ মানুহে অলকেশ নামৰ মানুহ এজনৰ অস্তিত্ব বিচাৰি নাপাব। নিলিখোঁ বুলি ভাবিও অৱশেষত লিখি পেলালোঁ, কাৰণ এটা জাতি, এটা বংশৰ লগত মোৰ জীৱনৰ এই ঘটনাৱলী ওতঃপ্ৰোতভাৱে জড়িত। কোনে জানে, হয়তো মোৰ এই লিখাই এই জাতিৰ বুৰঞ্জীত নতুনকৈ ৰেখাপাত কৰিব। কিন্তু মই নিজেই ভবা নাছিলোঁ দুৰ্ভগীয়া আহোম ৰাজবংশৰ অভিশাপ ময়ো মূৰ পাতি ল'ব লাগিব। মই আহোম ৰাজবংশৰ নহওঁ, তথাপিও মই আহোম ৰাজবংশৰ অভিশাপ মূৰ পাতি ল'বলগীয়া হৈছোঁ। জাহ্নৱীয়ে লিখি থৈ যোৱা কথাবোৰ সঁচা, তেন্তে ময়েই সেই হতভাগ্য ৰজা চন্দ্ৰকান্ত সিংহ। এদিন মোৰ কৃতকৰ্মৰ ফলতেই ধ্বংস হৈছিল আহোম ৰাজসিংহাসন। দেশৰ ওপৰত আৰম্ভ হৈছিল মানৰ অমানসিক অত্যাচাৰ। মোৰ ক্ষণিকৰ দুৰ্বলতাৰ বাবেই ধ্বংস হৈ গৈছিল এখন দেশৰ স্বাধীনতা, মলিন হৈ গ'ল দেশৰ ৰাজমুকুট। গুৰুকন্যাৰ ৰূপত মুগ্ধ হৈ দ্বিজকন্যাৰ সৰ্বনাশ কৰাৰ প্ৰায়চিত্ৰৰূপে হেৰুৱাইছিলোঁ দেশ, সিংহাসন, শক্তি। মোৰ পাপৰ ফলতেই দেশবাসীয়ে ভুগিছিল মৰণ জীয়াটো। মোৰ মৰমৰ ভনী মাজিও আইদেউৰ ওপৰত মানে কৰিছিল পাশৱিক অত্যাচাৰ। চন্দ্ৰকান্তৰ জন্মান্তৰৰ ৰূপত মোৰ পৰিচয় দিবলৈ আজি মোৰ নিজৰেই লাজ লাগিছে। অসমবাসীয়ে মোক ক্ষমা কৰা নাই। দেশদ্ৰোহী বদন নহয়, দেশদ্ৰোহী ৰজা চন্দ্ৰকান্ত সিংহ। বুৰঞ্জীয়ে যি কথা কোৱা নাছিল সেই কথা আজি মই নিজেই স্বীকাৰ কৰিছোঁ। কুমাৰী বৰুৱাক মই ভাল পাইছিলোঁ। আকাশত দশমীৰ জোন, পৃথিৱীত ৰূপালী কিৰণ, আমাৰ চাৰিওফালে নিশাৰ নীৰৱতা। সেই নীৰৱতা ভাঙি কৈছিলোঁ তুমি মোৰ জীৱনৰ জোন, তোমাক বাদ দি মোৰ জীৱন অসম্পূৰ্ণ, আপুনি মোৰ ভৱিষ্যত, মোৰ আশা ভৰসা। আমাৰ কথাবোৰ শুনি আকাশৰ জোনটোৱে হয়তো হাঁহিছিল। অনিমেষ ভট্টাচাৰ্যৰ মৃত্যুৰ কেইমাহমান পিছত শাওনৰ সেমেকা আকাশ, বুকুৰ মাজত স্থিৰতাবিহীন বাৰিষাৰ অলেহ মেঘৰ টুকুৰা, চঞ্চল শেষ নোহোৱা বৰষুণজাক আৰম্ভ হৈছিল। আকাশে যেন কান্দি কান্দি পৃথিৱীক ডুবাই পেলাব, উটুৱাই নিব। এদিন দুদিনকৈ আজি সাতদিনে আকাশে কান্দিছে, এই কান্দোন যেন আৰু বন্ধ নহ'বই। শ্বিলঙৰ সচিবালয়ৰ অকলশৰীয়া কোঠাটোত বহি বহি ভাবিছিলোঁ আৰু দুদিনমান এনেদৰে বৰষুণ দিবলৈ হ'লে অসমক উটুৱাই নিব, অসমৰ বুকুত সৃষ্টি হ'ব এখন প্ৰশান্ত মহাসাগৰ। এয়া আকাশে কন্দা নাই, কান্দিছে অসমৰ ভৈয়ামৰ সমগ্ৰ জনতাই। মোৰ চকুৰ আগত ভাঁহি উঠিছিল দুয়োপাৰ উপচি পৰা কলং, কপিলি, ধনশিৰি আৰু বুঢ়ীৰিহিঙৰ প্ৰতিচ্ছবি।
সাপৰ নেচিগা দীঘৌ ঢৌ। সন্ধিয়া ৰেডিঅ'ৰ বাতৰিটো শুনি শিয়ৰি উঠিছিলোঁ। অসমৰ প্ৰায় আটাইবোৰ জিলা জলমগ্ন, হেজাৰ হেজাৰ লোক গৃহহীন, অসংখ্য গৰু ম'হৰ জীৱনহানি। শেহতীয়া বাতৰি মতে অকল শিৱসাগৰ জিলাতে এতিয়ালৈকে বানপানীত 7 লোকৰ জীৱন হানি হোৱা বুলি প্ৰকাশ। এইবাৰৰ দৰে এনেকুৱা প্ৰলয়ংকৰ বানপানী অসমত 100 ভিতৰত হোৱা নাই বুলি অনুমান কৰা হৈছে। পিছদিনা ৰাতিপুৱা অফিচলৈ গৈ মুখ্য সচিবৰ পৰা ফোন এটা পাইছিলোঁ। বৰুৱানে, অসমৰ অৱস্থা বৰ বেয়া, লিখিত আদেশ মই পঠিয়াব ধৰিছোঁ, আপুনি যাবলৈ সাজু হওক। ৱায়াৰলেছ মেছেজ আহিছে, শিৱসাগৰ জিলাৰ অৱস্থা আটাইতকৈ গুৰুতৰ, ঘৰৰ মুধৰ ওপৰত 6-7 ফুট পানী, আপুনি পাৰিলে আজিয়েই যোৰহাটলৈ যাত্ৰা কৰক, তাৰ উপায়ুক্তই আপোনাক সহায় কৰিব। 3 দিনৰ পাছত অশেষ কষ্টেৰে যোৰহাট পাইছিলোঁগৈ। সোণাপুৰ পাই ভাবিছিলোঁ যোৰহাট যেন আৰু নাপামেই। সোণাপুৰৰ সিফালে অসমৰ কোনো অস্তিত্বই নাই, বানপানীয়ে গোটেইখন অসমকে খান্দিনি বংগোপসাগৰত ডুবাই পেলাইছে। ৰেল চলাচল বন্ধ, যোগাযোগ বিচ্ছিন্ন, অসম ট্ৰাংক ৰোডৰ ওপৰত 4-5 হাত পানী। বৰ কষ্টেৰে নাও আৰু মটৰেৰে গৈ 3 দিনৰ আবেলি যোৰহাট পাইছিলোঁগৈ। এয়া যেন এখন বগা সাগৰ, চহৰৰ প্ৰায়বোৰ ঠাই পানীৰ তলত, ভোগ দৈৰ ওপৰত চিনচাপ নাই। যিবোৰ ঠাইত পানী উঠা নাই সেইবোৰত মানুহৰ অৰণ্য, ল'ৰা ছোৱালীবোৰৰ চিঞৰ বাখৰ আৰু কান্দোন, ডাঙৰবোৰৰ হিয়া ভগা হুমুনিয়া। উপায়ুক্তৰ বঙলাৰ সন্মুখত ঠাহ খোৱা মানুহৰ জুম। মই কোনোমতে পাৰ হৈ ভিতৰলৈ সোমাই গ'লোঁ। উপায়ুক্ত ৰহমান বিমৰ্ষ, মোক দেখি চিঞৰি উঠিল, আপুনি আহি পালে বৰুৱা, থেংকছ গড, ভাবিছিলোঁ আপোনালোক কোনো আহি নাপাবই। ডিষ্ট্ৰিবিউচন আৰু এংগেজমেণ্ট লিষ্ট ৰহমানেই কৰি ৰাখিছিল, সেই লিষ্ট অনুসৰি কামত আগবঢ়া হৈছে। মই নতুনকৈ কোনো উপদেশ দিয়াৰ আৱশ্যক নহ'ল। ৰহমানেই ক'লে, আমাৰ সম্বল তেনেই নিশকটীয়া, যিকণ আছে তাকো ঠিকমতে বিতৰণ কৰিব পৰা নাই। এই সময়ত আমাৰ যিমান সংখ্যক নাৱৰ আৱশ্যক তাৰ আধা নাও যদি আমাৰ হাতত থাকিলহেঁতেন। বিভিন্ন ঠাইৰ পৰা চৰকাৰী ঘাটত চলা মাৰ নাও ইঞ্জিন বোটবোৰ অনোৱা হৈছে, কৰ্মীবোৰো ভাগৰি পৰিছে, বহুতেই ইতিমধ্যে অসুখ হৈ উভতি আহিছে। আমাৰ মজুত খাদ্যবস্তুৰ পৰিমাণ আৱশ্যকতকৈ বহুত কম। ফিল্ড ছুপাৰভিশ্যনৰ দায়িত্বত আপোনাক দিয়াৰ কথা ভাবিছোঁ। মই যিমান পাৰোঁ ষ্টক সংগ্ৰহ কৰোঁ, আপোনাৰ কাৰণে ইঞ্জিন বোট এখন যোগাৰ কৰি ৰাখিছোঁ। আজি কলেজৰ পৰা স্বেচ্ছাসেৱক বাহিনী এটাও আহিছিল, 3 ল'ৰা আৰু 3 ছোৱালীৰ বাহিৰে বাকীবোৰক পঠিয়াই দিছোঁ। বাকী থকা ল'ৰা ছোৱালীকে 3 আপোনাক সহায় কৰিব। মানুহবোৰে পেটৰ ভোকত তুঁহগুৰি পানীত খান্দি তাকেই খাইছে, দেখিলে আপোনাৰ চকু পানী ওলাব। আৰু কি জানে, চাউল দাইল বিতৰণ কৰিলে একো লাভ নহয়, ৰান্ধি খাবলৈ ওখ ঠাই এটুকুৰাও নাই। আমি খিচিৰি ৰান্ধি বিলাইছোঁ, যিমান পাৰিছোঁ কৰিছোঁ, কিন্তু আৱশ্যকতকৈ বহুত কম, তেনেই নগণ্য। ৰহমানৰ পৰামৰ্শটো মোৰ বেয়া নালাগিল। স্থানীয় অফিচাৰ কেইজনমানক লগত লৈ ৰহমানে ষ্টক সংগ্ৰহ যিমান কৰিব পাৰিব মই নোৱাৰিম। ৰহমানে স্থানীয় লোক নহ'লেও স্থানীয় কৰ্মচাৰী, গতিকে যোৰহাটৰ বিষয়ে মোতকৈ ৰহমানে বহুত কথাই জানে, বহুত কথা বুজে। মোতকৈ যে ৰহমানে সৰহ পৰিমাণে খাদ্যবস্তু সংগ্ৰহ কৰিব পাৰিব নিঃসন্দেহ। ৰহমানে ৰাতিটো জিৰণি লোৱাৰ কথা কৈছিল, কিন্তু মনে মনে নামানিলে। একাপ খুদা চাহ খাই ইঞ্জিন লগোৱা নাওখনত উঠিলোঁগৈ। এখন প্ৰকাণ্ড নাও, নাৱত কেইটামান চাউল দাইল আলু আৰু চিৰাৰ বস্তা, নিমখ হালধি আৰু ৰন্ধাৰ সঁজুলি, কিছুমান কানি কাপোৰ আৰু ঔষধৰ বাকচ, 2-3 পেট্ৰমাক্স লাইট। আমাক দেখি স্বেচ্ছাসেৱক বাহিনীৰ ল'ৰা 3 আগবাঢ়ি আহিল।